মই এতিয়া সয়াবিনৰ তৰকাৰী এখন বনাম বুলি ভাবিছোঁ। সয়াবিনৰ ভৰপূৰ মাত্ৰাত প্ৰটিন থাকে। এয়া মই ইনগ্ৰিডিয়েণ্টছখিনি দেখুৱাই দিছোঁ। এয়া সয়াবিন মই উতলা পানীত বইল কৰি ঠাণ্ডা পানীৰে ধুই লৈছোঁ, ধুই চেপি লৈছোঁ। এইখিনি ডাঙৰ আলু এটা ফ্ৰাই কৰি লৈছোঁ হালধি নিমখ সানি। এই তিনিটা কণী লৈছোঁ। এয়া জিৰা গুড়ি, ধনিয়া গুড়ি, গৰম মছলা গুড়ি এই লৈছোঁ। এয়া হালধি, এয়া টমেট' চচ, হোম মেড টমেট' চচ মই নিজে বনাই লৈছোঁ। এইখিনি আদা নহৰু পেষ্ট, এইখিনি পিঁয়াজৰ পেষ্ট, এইখিনি ধনিয়া মান ধনিয়া কুটি লৈছোঁ। এয়া দুটা তেজপাত লৈছোঁ, এয়া বাটাৰ লৈছোঁ। এতিয়া মই কণীকেইটা ইয়াত ভাঙি ল'ম, তিনিটা কণী ইয়াত ভাঙি ল'ম। মই তিনিটা লোকেল কণী লৈছোঁ, কণীকেইটা মই ভাঙি লৈছোঁ। ইয়াত মই অকণমান নহৰু আৰু আদাৰ পেষ্ট দি দিম, অকণমান নহৰু আৰু আদাৰ পেষ্ট দি দিছোঁ। অকণমান হালধি গুড়ি, অকণমান হালধি গুড়ি আৰু অকণমান নিমখো দি দিম। অকণমান গৰম মছলা, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু গৰম মছলা গুড়ি দি দিছোঁ। কিন্তু মই ভালকৈ মিক্স কৰি ল'ম। এইখিনি মই গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ। এইফালে মই এখন ফ্ৰাইং পেন দি দিছোঁ গৰম হ'বলৈ। এতিয়া মই ইয়াত অলপ বাটাৰ দিম। মই এতিয়া ইয়াত অলপ বাটাৰ দি দিছোঁ। বাটাৰখিনি মেল্ট হোৱাৰ পিছত মই ইয়াত কণী, গৰম মছলা মিক্স কৰি থোৱা, আদা নহৰু মিক্স কৰি থোৱা এইখিনি চয়াবিনখিনি ইয়াত দি দিম। ভেজিটেৰিয়ানসকলে কণী নিদিয়াকৈও বনাব পাৰে। সৰু ল'ৰা ছোৱালীৰ চয়াবিন খোৱাটো স্বাস্থ্যৰ বাবে বহুত উপকাৰী। ইয়াত যথেষ্ট পৰিমাণে প্ৰটিন থাকে। এইখিনি মই ভালকৈ ফ্ৰাই কৰি ল'ম। মই এইটো চাইডে এখন কেৰাহী বহাই দিম।
ইয়া কেহিখন গরম হৈ গল মই ইয়াত ল সয়া অয়েল দিম আপোনালোকে যিকোনো ভেজিটেবল অয়েল দিব পাৰে মই ল সয়া অয়েল দি দিছো কেৰাহীখন তেলখিনি গৰম হৈ গ'ল এতিয়া মই ভাজি থোৱা অকণমান জিৰা দি দিছোঁ গোটা জিৰা ভাজি থোৱা দি দিছোঁ এতিয়া ইয়াত মই তেজপাত দুটা দি দিছোঁ আৰু পেষ্ট কৰি থোৱা দুটা পিঁয়াজ মই পেষ্ট কৰি থৈছিলোঁ ইয়াত পিঁয়াজ দুটা দি দিছোঁ পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ পিঁয়াজৰ পেষ্টখিনি ভালকৈ ভাজি লোৱাৰ পিছত মই ইয়াত আদা নহৰু পেষ্টখিনি দিম পিছিলোঁ আদা নহৰুখিনি দিম আদা নহৰু কেঁচা গুণটো যোৱাৰ পিছত মই গৰম মছলা দিম অকণমান ঢাকনা দি পিঁয়াজখিনি পিঁয়াজ আদা নহৰুখিনি ভালকৈ অকণ সিজিবলৈ দিছোঁ পিঁয়াজ আদা নহৰুখিনি ভালকৈ ভজা হোৱাৰ পিছত মই ইয়াত জিৰা গুড়ি ধনিয়া গুড়ি আৰু গৰম মছলাৰ গুড়িখিনি দি দিছোঁ আমাৰ গৰম মছলাৰ গুড়িখিনি দি দিছোঁ এতিয়া অকণমান হালধি দিম আৰু অকণমান নিমখ দিম অকণমান হালধি দিছোঁ আন্দাজ মতে আৰু অকণমান নিমখ দিম মই নিউট্ৰেলাখিনি বইল কৰোঁতেও অকণমান নিমখ দি বইল কৰিছিলোঁ তাৰপিছত ঠাণ্ডা পানীয়ে ধুই পেলালোঁ নিউট্ৰেলাখিনি চেকি পেলাই এতিয়া মই টমেট' পিউৰিখিনি টমেট' এইখিনি টমেট' চচ ঘৰতে বনোৱা টমেট' চচ মই ইয়াত দি দিছোঁ ভজা হৈ গ'ল এতিয়া মই ইয়াত ভাজি থোৱা আলুখিনি ইয়াত দি দিম ইয়াতে ভাজি থোৱা আলুকেইটো মই ইয়াত দি দিম এইখিনি ভালকৈ ভাজি মই এতিয়া ইয়াত নিউট্ৰেলাখিনি ফ্ৰাই কৰি থোৱা নিউট্ৰেলাখিনি দিম মই নিউট্ৰেলাখিনি দি দিছোঁ এতিয়া ল' ফ্লেমত অকণমান সিজিবলৈ দিম ভালকৈ লৰাই ল' ফ্লেমত অলপ সিজিবলৈ দিম ঢাকনাখন দি ল' ফ্লেমত অলপ সিজিবলৈ দিম এইখিনি ভালকৈ 10 মিনিট ভাজি ল'লোঁ এতিয়া মই জুই ফ্লেমটো অলপ বঢ়াই দিছোঁ ইয়াত উতলা গৰম পানী দি দিম এতিয়া মই উতলা গৰম পানী দি দিছোঁ আৰু 10 মিনিট মই ভালকৈ সিজিবলৈ দিম ভালকৈ এইখিনি সিজিবলৈ দিম 10 মিনিট তাত নাই এইখিনি ঢাকনি দি 10 মিনিট সিজিবলৈ দিম
এতিয়া মই অলপ বাটাৰ দি দিম মই এতিয়া অকণমান জালুকৰ গুড়ি ইয়াত দি দিম আৰু কাটি থোৱা মানধনিয়া পাতকেইটামান দি দিম মিহিকে কাটি থোৱা মানধনিয়া পাতখিনি মই দি দিছোঁ অকণমান উতলিলে আমাৰ ভাতৰ লগত খাব পৰা হ'ব উতলাই দিব পাৰি যিসকল ভেজিটেৰিয়ান তেওঁলোকে কণীটো স্কিপ কৰিব পাৰে জাপানৰ লোকসকলে নিউট্ৰেলা ছুপাৰ ফুড হিচাপে ব্যৱহাৰ কৰে যিহেতু যথেষ্ট পৰিমাণে প্ৰটিন থাকে আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্টত জনাবচোন